কাইলৈ ৰাজ্যসভাৰ নিৰ্বাচন। ভোটগ্ৰহণৰ পূৰ্বেই ফলাফল স্পষ্ট। দুইখন আসনতে বিজেপি মিত্ৰজোঁটৰ জয় নিশ্চিত। হয়, আপুনি ঠিকেই শুনিছে, ৰাজ্যসভাৰ দ্বিতীয়খন আসনত জয়ী হ'ব পৰা সংখ্যা নাছিল বিজেপি মিত্ৰজোঁটৰ হাতত। তথাপিও পূৰ্বৰে পৰা দাবী কৰি আহিছিল দুইখন আসনতেই আমিয়েই জিকিম। আপোনালোকক মই এটা কথা দৃঢ়তাৰে ক'ব পাৰোঁ, দুইটা দুইটা সিটতে জিকিম। কিমানটা ভোটৰ ব্যৱধানত জিকিম সংখ্যাও কৈ দিব পাৰোঁ, সেইখিনিলৈকে নকওঁ। কিন্তু এটা কথা আকৌ কৈছোঁ, দৃঢ়তাৰে কৈছোঁ, ৰিপুণ বৰা ডাঙৰীয়া নিজিকে আৰু কংগ্ৰেছৰ মানুহখিনিয়ে তেওঁ মেম্বাৰ হোৱাটো, ৰাজ্যসভালৈকে মেম্বাৰ হৈ যোৱাটো নিবিচাৰে। 31 তাৰিখৰ ৰিজাল্ট মই সংখ্যাটো অলমষ্ট কৈ দিব পাৰোঁ, সংখ্যাটো নকওঁ, কিন্তু জিকিম যে খাটাং। আৰু নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত অৱশেষত সেয়াই হ'ল যেন আখৰে আখৰে মিলিছে শাসক পক্ষৰ ভৱিষ্যৎবাণী। কিয়নো বিৰোধীৰ দলীয় বিসম্বাদৰ সুবৰ্ণ সুযোগ লৈছে শাসক পক্ষই। ক্ষমতাৰ ৰাজনীতি আৰু দলীয় বিসম্বাদৰ বাবেই সম্প্ৰতি অন্তঃকন্দলত জৰ্জৰিত কংগ্ৰেছ AIUDF। শেহতীয়াকৈ ৰাজ্যসভাৰ নিৰ্বাচনত এজেন নিযুক্তিক লৈ মঙলবাৰৰ দিনটোত খোৱা কামোৰা লাগিছিল কংগ্ৰেছ AIUDFৰ মাজত, যাৰ বাবে ৰাজহুৱাকৈ সংবাদমেল পাতি AIUDFৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ আনিছিল অসম প্ৰদেশ কংগ্ৰেছ কমিটীয়ে। AIUDFৰ 5জনকৈ বিধেয়ক বিক্ৰী যোৱাৰ কথা স্পষ্টকৈ কৈছিল APCCৰ সভাপতি ভূপেন বৰাই। আনকি AIUDFক বিশ্বাসঘাতক ফণ্ড দগাবাজ বুলিও গালি পাৰিছিল APCCৰ সভাপতিগৰাকীয়ে। আৰু ইয়াৰ পিছতেই মুকলি বিদ্ৰোহৰ সৃষ্টি হৈছিল কংগ্ৰেছ AIUDFৰ মাজত। আৰু ইয়াৰ পৰা এটা কথাই স্পষ্ট হৈ পৰিছে যে প্ৰায় ভংগ হৈছে কংগ্ৰেছ AIUDFৰ মিত্ৰতা। AIUDFক বিশ্বাস নকৰে কংগ্ৰেছে। দেশৰ ইতিহাসত অসমৰ ৰাজ্যসভাৰ নিৰ্বাচন উল্লেখযোগ্য নিৰ্বাচন হ'ব বুলিও মন্তব্য ৰিপুণ বৰাৰ। 43জন সদস্য আমি ডিক্টেটৰিয়েল একনায়কত্ববাদীৰ বিপক্ষে আৰু সাম্প্ৰদায়িকতাবাদৰ বিপক্ষে আৰু সংবিধান ধ্বংস কৰাৰ বিপক্ষে আমি সকলোৱে একেলগে ভোট দিব লাগে আৰু ভোট দিব। আনপিনে চৰকাৰৰ সকলো ষড়যন্ত্ৰ উফৰাই ৰিপুণ বৰাক জিকামেই বুলি মন্তব্য কৰিলে বিধায়ক অখিল গগৈয়ে। সকলোৱে লগ লাগি অপজিচনৰ এজন ৰাজ্যসভাৰ কেণ্ডিডেট জিকাই পঠিয়াব লাগে আৰু একদম স্পষ্টকৈ এটা কথা সকীয়াই দিছোঁ, আকৌ এবাৰ সকীয়াই দিছোঁ, যদি কংগ্ৰেছৰ কোনোবাই গণ্ডগোল কৰে তেতিয়াহ'লে কংগ্ৰেছক ধৰা হ'ব, AIUDFৰ কোনোবাই যদি বিজেপিক ভোট দিয়ে তেতিয়াহ'লে AIUDFকো সুধাই এৰা নহ'ব। মুঠতে অপজিচনৰ এজন জিকাৰ চান্স আছে, আমাৰ সেইমতে সংখ্যা আছে, এই সংখ্যাটোক লৈ যাতে কোনেও নেখেলে, কোনেও যাতে বিজেপিক ভোট দিবলৈ চেষ্টা নকৰে তাৰ কাৰণে সকীয়াই দিছোঁ। মানে অপজিচনৰ কেণ্ডিডেটজনক জিকাই পঠিওৱাৰ চেষ্টা কৰিছোঁ, বেলেগ একো নাই। পিছে সংখ্যা থাকিও আওপকীয়াকৈ পৰাজয় স্বীকাৰ কৰা বিৰোধী যে ৰাজনৈতিকভাৱে এতিয়াও অপৰিপক্ক, সেয়া আকৌ এবাৰ প্ৰমাণ হৈছে। ইয়াৰ বিপৰীতে দ্বিতীয়খন আসনৰ বাবে সংখ্যা নথকা আগ্ৰাসী বিজেপিয়ে আত্মবিশ্বাসৰ বাবে বিৰোধীৰ ভোট লৈ যে জয়ী হ'ব সেয়া প্ৰায় নিশ্চিত। সেয়াই ৰাজনীতি, সেয়াই বিজেপিৰ কৌশল। ভিডিঅ' জাৰ্ণেলিষ্ট উৎপল ৰুদীপ, পঞ্জিত মুন, সন্তোষ জয়ন্ত আৰু শংকৰৰ সহযোগত মনোজ দুৱাৰা, পুলক মহন্ত আৰু অনুপজ্যোতি নাথৰ ৰিপৰ্ট, ঈশান নিউজ কো।